তথাকথিত ভাল মানুহ আৰু তেওঁলোকৰ ব্যক্তিত্ব বা প্ৰকৃত পৰিচয় ইয়াত তথাকথিত শব্দ ব্যৱহাৰ কৰাৰ মূল কাৰণটো হ'ল আমি সাধাৰণ দৃষ্টিৰ পৰা আপুনি মই বা অন্যান্য ব্যক্তি যিসকলৰ ভাল অৱস্থা চাকৰি আছে সামাজিক মান মৰ্যাদা আছে সু উচ্চ শিক্ষিত সকলোফালে এটা আদৰ্শমান আছে সেই শ্ৰেণীক সেই ইয়াক প্ৰতিনিধিত্ব কৰিবৰ কাৰণে তথাকথিত ভাল মানুহ বুলি কোৱা হৈছে আপুনি বা মই আমি ক'ব পাৰোঁনে প্ৰকৃততে আমি ভাল মানুহ বুলি হয়তো মোৰ উত্তৰ পোনচাতে নোৱাৰোঁ কিয় তাৰ কাৰণখিনি আমি ইয়াত আলোচনা কৰিলে আমি হয়তো উপলব্ধি কৰিবলৈ সক্ষম হ'ম আজি এই অত্যাধুনিক বিজ্ঞান আৰু প্ৰযুক্তিৰ গগণস্পৰ্শী বিকাশৰ যুগতো বিজ্ঞান আৰু মনোবিজ্ঞান দুয়োটাই বৈশ্যতা স্বীকাৰ কৰা আটাইতকৈ জটিল কাম কি জানে সেই জটিল কামটো হ'ল মানুহে মানুহক সম্পূৰ্ণৰূপে চিনি পোৱাটো সেইবাবে ওপৰত তথাকথিত শব্দ ব্যৱহাৰ কৰা হৈছে কাক ভাল মানুহ বুলি ক'ম এজন দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰা ব্যক্তি নে এজন উচ্চপদস্থ চৰকাৰী বিষয়া এজন বাটৰ মগনীয়া নে শৈক্ষিক ক্ষেত্ৰৰ সৰ্বোচ্চ পদবীধাৰী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য এজন ঠেলা বা ৰিক্সা চালক বা ঠেলা ৰিক্সা চলাই জীৱন নিৰ্বাহ কৰা এজন ব্যক্তি নে এজন সুপ্ৰতিষ্ঠিত কোটিপতি ব্যৱসায়ী এজন ফুটপাথৰ শাক পাচলি বা পাণৰ দোকানী নে এজন জনপ্ৰতিনিধি এই প্ৰশ্নবিলাকক লৈ কেতিয়াবা বৰ ডুমোজাত পৰা যায় আৰু নিজে নিজক প্ৰশ্ন কৰা হয় মই প্ৰকৃততে এজন ভাল মানুহ জানো উত্তৰ নিজেই দিবলৈ চেষ্টা কৰোঁ নিশ্চয় নহয় কিয়নো সিমান সততা মোৰ ভিতৰত আছে জানো আকৌ প্ৰশ্ন এটা উদাহৰণ লওঁ তাৰ পাছত আমি গম পাম প্ৰকৃততে ভাল মানুহ কোন ধৰি লৈছোঁ মই ৰাস্তাইদি গাড়ী চলাই গৈ আছোঁ নিজৰ ঠাইত নিজান ঠাইত মোৰ আগে আগে গৈ থকা অটো ৰিক্সা এখনৰ পৰা কিবা এটা পৰিল মই গাড়ীখন ৰখাই দেখিলোঁ এটা টকা ভৰ্তি মানি বেগ বা পাৰ্চ খুলি চালোঁ ভিতৰত পাঁচশ টকীয়া সম সমীয়া নট হিচাপ কৰিলোঁ পোন্ধৰ হেজাৰ টকা বাহ কি যে ভাগ্য আজি মোক কোনে পায় দামী দামী দুই এবিধ খোৱা বস্তু মাছ মাংস ইত্যাদি লৈ ঘৰমোৱা হ'লোঁ দুদিন পাছত পেপাৰত পঢ়িবলৈ পালোঁ হাই মানৱতাৰ বিপৰ্যয় টকাৰ অভাৱত সমমতে চিকিৎসা কৰিব নোৱাৰাৰ বাবে চিকিৎসালয়ত ৰোগীৰ মৃত্যু পেপাৰখন পঢ়ি চালোঁ চিকিৎসালয়ত ৰোগীক চিকিৎসা কৰিবলৈ ধাৰ কৰি টকা আনি থাকোঁতে মাজ বাটত অঁতৰ পৰা পৰিল হেৰুৱাই যোৱাৰ বাবে ব্যক্তিজনে সময়মতে চিকিৎসালয়ত টকা যোগান ধৰিব নোৱাৰিলে যাৰ ফলত তেওঁ ৰোগীজন বিনা চিকিৎসাই মৃত্যুমুখত পৰিবলগীয়া হ'ল এতিয়া সেই একে ঘটনা এজন ঠেলা ঠেলি গৈ থকা ব্যক্তিজনৰ ক্ষেত্ৰত কল্পনা কৰোঁচোন টকাৰ পাৰ্চ পালে লগালগ হাত দাঙি দিলে কিন্তু দেখা নাপালে অটো ৰিক্সা নৰখালে পাছত খুলি চাই দেখে বহুত টকা সম্পূৰ্ণ খুচুৰি চাৰি দেখে কেইটোকামান কাগজ আছে তাৰ এখন কাগজত কাৰোবাৰ ফোন নাম্বাৰ এটাও পালে হঠাতে সেই ফোন নাম্বাৰত তেখেতে ফোন কৰি এখন কাৰ্ডো পালে তাতে সেই কাৰ্ডত থকা নামৰ ব্যক্তিজনক চিনি পায় নেকি সুধিলে সিফালৰ পৰা উত্তৰ আহিলে হয় পাওঁ সবিশেষ ঘটনা বিৱৰি ক'লে আৰু বেগটো ঘূৰাই দিবলৈ নিবলৈ ক'লে এতিয়া আপোনালোকে উত্তৰ দিয়ক প্ৰকৃতাৰ্থত ভাল মানুহ কোন মই নিশ্চয় মই হ'ব লাগিব কাৰণ মই মোৰ এটা ভাল অৱস্থা আছে সমাজত মৰ্যাদা আছে উচ্চ শিক্ষিত চাকৰি আছে কিন্তু সেই ঠেলা ঠেলি থকা ব্যক্তিজন কেনেকৈ ভাল মানুহ হ'ব পাৰিব গতিকে আমাৰ দৃষ্টিত ভাল মানুহ কাক কয় সেই বিষয়ে আমি আকৌ আলোচনা কৰোঁ আমাৰ চাকৰি জীৱন ধাৰণৰ মানদণ্ড উচ্চ শিক্ষা বাহ্যিক অলংকাৰ পদবী পদমৰ্যদা বাহ্যিক ভাৱমূৰ্তি আদি এজন ব্যক্তিক ভাল ব্যক্তি বা ভাল মানুহ আখ্যা দিব নোৱাৰে এইবোৰ লাগিলে যিমানে আকাশলংগী উচ্চতাত নাথাকক কিয় প্ৰকৃত ভাল মানুহৰ গুণাৱলী ধন সম্পত্তি শিক্ষা বা পদমৰ্যদাই জুখিব নোৱাৰি ভাল মানুহ সেইজনহে যিজনৰ হৃদয়ত সততা নৈতিকতা দয়া মমতা মানৱীয়তা সহায় সহানুভূতিশীলতা সমতা সহমৰ্মিতা সহনশীলতা সৎভাৱ সম্প্ৰীতি সৎ চিন্তা সৎ ব্যৱহাৰ সৎ আচৰণ সৎ মনোভাৱ সৎ বৃত্তি সৎ উপাৰ্জন সৎ কৰ্ম ইত্যাদি আছে গতিকে ব্যক্তিজন যি অৱস্থাতে যেনেকুৱা তেওঁ আৰ্থিক বা সামাজিক পদমৰ্যদা জীয়াই নাথাকক লাগিলে ই গুণাৱলীসমূহ যিসকল ব্যক্তিৰ গাত আছে বা এই গুণাৱলীসম্পন্ন ব্যক্তিজনহে প্ৰকৃতাৰ্থত ভাল মানুহ লাগিলে তেখেত জীৱ তেখেতসকলৰ জীৱন আৰ্থিক সংকটৰ জৰাজীৰ্ণ নহওক কিয় সমাজে সেইসকলক ভাল মানুহ বুলি ঢাক ঢোল বজাই গামোচা পিন্ধাই উচ্চ আসনত বহুৱাই সেৱা শুশ্ৰূষা কৰে সেইসকলক একাষাৰতে আমি কিন্তু ভাল বুলি স্বীকৃতি নোৱাৰোঁ প্রকৃত ভাল মানুহৰ পৰিচয় কাৰ্যক্ষেত্ৰতহে ধৰা পৰে সেই তথাকথিত মুখাপিন্ধা ভাল মানুহবোৰো অৱশ্যে বেছি দিন লুকাই নাথাকে থাকে কিন্তু নিজ পজমর্যাদার বাবেহে বহুদিন বাচি থাকে ব্যক্তিত্বৰ পৰিচয় যিদৰে একেবাৰে নিকিন ব্যক্তিয়ে দিব পাৰে ঠিক সেইদৰে ভাল মানুহ পৰিচয়ো তেখেতসকলৰ সান্নিধ্যত অহা ব্যক্তিসকলেহে জানিব পাৰিব যেতিয়ালৈকে আমি পৰিৱেশ আৰু পৰিস্থিতিৰ মুখামুখি নহওঁ তেতিয়ালৈকে আমি ভাল মানুহ বিচাৰি পোৱাতো সমুদ্ৰত মানিক বিচাৰি পোৱাৰ নিচিনাই দূৰ কাম বা জটিল কাম গতিকে বিষয়বস্তুৰ সাৰাম্ম এইটোৱেই যে আমি য'ত যি অৱস্থাত যেনেকৈ নাথাকোঁ কিয় বা যিধৰণে আমাৰ জীৱন নিৰ্বাহ নকৰোঁ বা আমাৰ জীৱনৰ মানদণ্ড যেনেকুৱাই নহওক কিয় আমি অন্তত এই ভাল মানৰ গুণাৱলীখিনি সম্পূৰ্ণৰূপে নহ'লেও কিঞ্চিত মান হ'লেও যাতে আমি সঞ্চয় কৰিব পাৰোঁ আৰু আমাৰ জীৱন তাৰ দ্বাৰা পৰিচালিত কৰিব পাৰোঁ বা তাক আদৰ্শ হিচাপে গ্ৰহণ কৰিব পাৰোঁ সেইটোহে প্ৰকৃততে মানুহ হিচাপে জন্ম লোৱা আমাৰ সাৰ্থকতা থাকিব সকলোকে ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ আশা কৰোঁ এই কথাখিনিৰ জৰিয়তে আমি নিজকে কিছুমান প্ৰশ্ন কৰিম যিবিলাকে আমাৰ জীৱনটো আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত আমাক সহায় কৰিব যদি আপোনালোকে ভিডিঅ'টি বা কথাখিনি পচন্দ কৰিছে নিশ্চয় লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব যাতে অনাগত দিনতো এইদৰে আৰু উৎসাহেৰে কিবা এটা নিজে জনা কিঞ্চিত মান জনাতো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব পাৰোঁ পুনৰ এবাৰ সকলোকে ধন্যবাদ জনাইছোঁ আপোনালোক সকলোৱে কুশলে থাকক আৰু মংগলে থাকক